মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক পুনৰবাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি মই তোমালোকৰ কাৰণে ক্লাছ নাইনৰ আছামিজ এম আই এল অৰ্থাৎ অসমীয়া বিষয়ৰ ছিলেবাছটো দুহেজাৰ চৌব্বিছ বৰ্ষৰ বাবে মই লৈ আনিছোঁ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু লগতে সামান্যতম হ'লেও যদি উপকৃত হোৱা লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবা এতিয়া তোমালোকে স্ক্ৰীণত দেখিছা যে ক্লাছ নাইনৰ অসমীয়া বিষয়ত ফুল মাৰ্কছ থাকিব হাণ্ড্ৰেড এশ নম্বৰৰ পৰীক্ষা হ'ব আৰু তাৰ কাৰণে তিনি ঘণ্টা সময় থাকিব আৰু পাছ কৰা নম্বৰ হৈছে ত্ৰিছ এতিয়া তোমালোকে স্ক্ৰীণত দেখিছাই যে ছয় মাহিলী পৰীক্ষাৰ কাৰণে কি কি লাগিব বছৰেকীয়া পৰীক্ষাৰ কাৰণে কি কি লাগিব কোনটো লেচনৰ পৰা কিমান নম্বৰ আহিব সেয়া ধুনীয়াকৈ তোমালোকে দেখিছা মই এতিয়া কৈ দিছোঁ তোমালোকে চোৱা তোমালোকৰ গদ্য়াংশৰ পৰা ছয় মাহিলী পৰীক্ষাত আহিব অন্যৰ প্ৰতি ব্যৱহাৰ সময় অন্ধবিশ্বাস আৰু কু সংস্কাৰ এই তিনিওটা লেচনৰ পৰা সৰ্বমুঠ পোন্ধৰ নম্বৰ ছয় মাহিলী পৰীক্ষাত আহিব তাৰপিছত ভাৰতৰ বৈচিত্ৰৰ মাজত ঐক্য চেপ্তাৰটো লাগিব ছয় মাহিলী পৰীক্ষাত আৰু তাৰ পৰা সাত নম্বৰ আহিব আৰু তোমালোকে স্ক্ৰীণখনত দেখিছাই যে পোহৰৰ বাটেৰে আগবঢ়া গাঁওখন এইটো বছৰেকীয়া পৰীক্ষাতহে লাগে দেই ছয় মাহিলী পৰীক্ষাত নালাগে তাৰপিছত যুঁজ এই লেচনটো ছয় মাহিলী পৰীক্ষাত লাগিব আৰু তাৰ পৰা পাঁচ নম্বৰ আহিব আৰু পদ্মাংশৰ পৰা শিশু লীলা মানৱ বন্দনা গীত আৰু ছবি এই তিনিওটা পদ্যই লাগিব আৰু তাৰ পৰা আহিব তেৰ নম্বৰ ছয় মাহিলী পৰীক্ষাত আৰু প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক আৰু মোৰ দেশ এই দুটা কবিতা কিন্তু ছয় মাহিলী পৰীক্ষাত নালাগে বছৰেকীয়াতহে লাগে এতিয়া ব্যাকৰণৰ পৰা তোমালোকৰ ছয় মাহিলী পৰীক্ষাত আহিব নত্ববিধি সত্ববিধি সমাৰ্থক শব্দ বিপৰীতাৰ্থক শব্দ সন্ধি জুৰিয়া শব্দ দণ্ড সমাহ আৰু অনুৰূপ শব্দ আৰু এই গোটেইখিনি বিষয়বস্তুৰ পৰা তেৰ নম্বৰ থাকিব ছয় মাহিলী পৰীক্ষাত আৰু যে তলত প্ৰত্যয় বিষয়টো দেখিছা সেইটো কিন্তু ছয় মাহিলী পৰীক্ষাত নালাগে বছৰেকীয়াতহে লাগিব এতিয়া তোমালোকে নিশ্চয় ধৰিব পাৰিছা স্ক্ৰীণত দেখিয়েই যে ছয় মাহিলী পৰীক্ষাত কি কি লাগিব আৰু বছৰেকীয়াত কি কি লাগিব তাৰপিছত ভাৱ সম্প্ৰসাৰণ বাক্য ৰচনা আৰু আবেদন লিখন এইকেইটাৰ পৰা আহিব ছয় মেহিলী পৰীক্ষাত চাৰি নম্বৰ ৰচনাৰ পৰা আহিব আঠ নম্বৰ আৰু যিখন তোমালোকৰ দ্ৰুত পাঠ আছে দ্ৰুত পাঠ মানে বৈচিত্ৰময় অসম তাৰ পৰা আহিব দহ নম্বৰ আকৌ তোমালোকৰ যিসকলৰ বি গ্ৰুপ আছে বি গ্ৰুপৰ পৰা আহিব চোৰ ধৰা আৰু সন্মান এই লেচন দুটা ছয় মেহিলী পৰীক্ষাত লাগিব আৰু বি গ্ৰুপৰ পদ্মাংশৰ পৰা আহিব হনুমন্তৰ লংকা দৰ্শন আৰু সুখ এই পাঠটো ছয় মাহিলী পৰীক্ষাত নালাগে বছৰেকীয়াতহে লাগিব ব্যাকৰণৰ পৰা আৰু আহিব বিপৰীত লিংগবাচক শব্দ বিপৰীতাৰ্থক শব্দ সমাৰ্থক শব্দ জুৰিয়া শব্দ আধুনিক অসমীয়া শব্দলৈ ৰূপান্তৰ এইকেইটা বিষয় মিলি আহিব সাত নম্বৰ গতিকে তোমালোকে ছয়মাহিলী আৰু বছৰেকীয়া এই দুয়োটা পৰীক্ষাৰ কাৰণে ছিলেবাছটো স্ক্ৰীণত দেখিবলৈ পাইছা সেইমতে তোমালোকে কিতাপত চিন দি পৰীক্ষাৰ কাৰণে নিশ্চয় প্ৰিপেৰেশ্যন কৰিবা এতিয়া অসমীয়া বিষয়ৰ যিটো চি গ্ৰুপ আছে ছি গ্ৰুপ ল'ব খোজা শিক্ষাৰ্থীসকলে ৰিজু ভাৰতী পুথিখন পঢ়িব লাগিব আজিকালি বেছিভাগৰেই গ্ৰুপ বি এ থাকে গতিকে তোমালোকে নিশ্চয় বুজি পাইছা ছিলেবাছটো কেনেকুৱা হ'ব আৰু এই ছিলেবাছটোৱে এশ নম্বৰৰ তোমালোকৰ পৰীক্ষা হ'ব গতিকে তোমালোকে ভালদৰে সেইমতে সাজু হোৱা পৰীক্ষালৈ আৰু নিশ্চয় তোমালোকৰ পৰীক্ষা ভাল হ'ব গতিকে আজিলৈ ইমানতে মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু পুনৰ লগ পোৱাৰ আশাৰে তোমালোকৰ পৰা মন্তব্য বিচাৰিছোঁ ধন্যবাদ